Hi guys, কি খবৰ? আকৌ লৈছো আপোনালোকৰ মাজলৈ নতুন এটি ভিডিও। আজি ভিডিওৰ বিষয়বস্তু হৈছে আজি সাবুন বনাম। সাবুন কি সাবুন বনাম জানে আপোনালোকে? নিম পাতৰ সাবুন বনাম। জানে এতিয়া গৰম দিনতো খজুলি হয়, ঠাণ্ডা দিনতো হয়, ধুলি বালি লাগি মানুহৰ ছালৰ। হে ছালৰ উপকাৰিতাৰ বাবে আজি মই নিম সাবুন বনাই দেখুৱাম আপোনালোকক। তাৰ পিছত এয়া নিম পাত হাতত লৈ আছো। এখিনি এতিয়া গুছাই মেলি মিক্সিত দিম। দেখুৱাই থাকিম বাৰু প্ৰচেছটো কেনেকৈ মই নিম সাবুন বনাও। তাৰ পিছত তেনেহলে এতিয়া চাও আহক মই নিম সাবুন কেনেকৈ বনাও। তাৰ পিছত হে আৰু নতুন এটা ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব দেই, যিহে নেকি নতুন ভ্লগাৰ হয় সেইবাবে। আৰু তেনে পাকঘৰত যাওঁ এতিয়া চাওঁগৈ মই নিম সাবুন কেনেকৈ বনাওঁ। ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাব দেই। ভিতৰলৈ আহিলো। এতিয়া নিম পাতখিনি কি কৰিম, এনেকৈ ঠাৰিয়ে চাৰিয়েতো মিক্সিত দিব নোৱাৰি, সেয়েহে এনেকৈ গুচাই ল'ম। এতিয়া এইখিনি দেখিছে এনেকৈ এয়া দেখিছে পানী অকমান দি এইখিনি মিক্সিত খুদি লওঁ। নিম পাতখিনি এয়া মিক্সিত দেখিছে ধুনীয়াকৈ খুন্দি ল'লো। খুব বেছি 2-3 চামুচ ওলাব। তাৰপাছত এয়া চাকনিখনত দি ধুনীয়াকৈ ৰস উলিয়াই ল'ম। এতিয়া নিম পাতৰ এয়া ৰস উলিয়াই ল'লো। দেখিছে 3-4 চামুচ হ'ব। ধুনীয়াকৈ 4 টুকুৰা চাবোন ওলাই যাব। তাৰপিছত এইফালে মই গেছত এয়া গৰম পানী পাতি থৈছোঁ। দেখিছে খুব বেছি এমক হ'ব, উমি গৰম হৈছে। আৰু তাৰপিছত এতিয়া চব বেজখিনি কাটি লওঁ। এই টুকুৰা চব বেজ ইয়াত 4 টুকুৰা চাবোনৰ জোখত মই এতিয়া কাটি ল'ম। এটুকুৰা, দুটুকুৰা, 3 টুকুৰা, 4 টুকুৰা। আমাক এতিয়া ইমানখিনি লাগে। এইখিনি এতিয়া মিহি মিহিকৈ কুটি ল'ম। এইফালে চাওক এনেকৈ সৰু সৰু মিহি মিহিকৈ কুটি ল'লো চব বেজখিনি। এতিয়া আহক চাহৰ চচটো এতিয়া কি কৰিম, এই গৰম পানীখিনিৰ ওপৰত দিম। চপা দেখুৱা এতিয়া এনেকৈ দি দিম। তাৰপিছত এই চাহৰ চচটোতে এতিয়া চব বেজ কেইডোখৰ দি দিম। চব বেজখিনি এনেকৈ লাহে লাহে হিলাই থাকিব লাগিব। হিলাই থাকিলে দেখিছে এয়া গলিব আৰম্ভ হৈছে। এয়া দেখিছে চব বেজ এয়া ধুনীয়াকৈ গলিলে। দেখিছে এতিয়া এই অলপ আগত চেপিছিলো যে উলিয়াইছিলো নিমৰ ৰস, এয়া এনেকৈ দি দিম। এতিয়া খুব বেছি 1 মিনিট মান এনেকৈ লৰাই থাকিম আৰু এনে অকমান উতলিবলৈ দিম। এইটো কেপচুলটো চিনি পাইছে? এই কেপচুলটো আমাৰ ছালৰ বাবেও বহুত মানে উপকাৰী আৰু মানে জানে আৰু এইটো ইভিয়ন কেপচুল হয়। ছালৰ বাবে মানে বহুত মানে ভাল। আৰু আপোনালোকে এইটো দিও ক'লেও পাৰে, তাৰপিছত এল'ভেৰা দিও ক'লেও পাৰে। মই আজি নিমৰ লগত এই কেপচুলটো মিলাই দিছোঁ। এইখিনি গেছৰ পৰা এতিয়া আনিলো। এইখিনি কিন্তু গেছৰ পৰা নমোৱাৰ পিছত আপোনালোকে থৈ দিলে কিন্তু ইয়াতে টান হ'ব দেই। সেইকাৰণে লগে লগে মানে চিলিকনখনত ঢালি দিব লাগিব। চব বেজখিনি এতিয়া চিলিকনখনত দি দিলোঁ। এতিয়া আধা ঘণ্টা বা 45 মিনিটৰ
মানে 45 মিনিটৰ কাৰণে থৈ দিম নতুবা আপোনালোকে ফ্ৰিজ যদি আছে ফ্ৰিজতে থৈ দিব পাৰিব তাৰপিছত মই এতিয়া সেই ফ্ৰিজতে সোমাই থৈ দিওঁ আধা ঘণ্টাতে টাইট হৈ যাব তাৰপিছত টাইট হোৱাৰ পিছত আপোনালোকক দেখুৱাই আছো প্ৰায় আধা ঘণ্টাৰ পিছত চাবোনখিনি টাইট হৈ গ'ল উলিয়াই আনিলো আপোনালোককো বোলো অকণমান দেখুৱাই দিওঁ কেনেকুৱা ধৰণৰ হৈছে এইয়া চাওক এই বগা বগা এইবিলাক দেখিছে যে এইবিলাক মই ফেনখিনি নতৰালো যে সেই এনেকুৱা দেখিছে মানে ফেনখিনি অতৰালো হয় এই দেখিছে ধুনীয়াকৈ দেখিলে তাৰপিছত এই টুকুৰা এয়া চাওক ধুনীয়া টাইট হৈছে এয়া দেখিছে এয়া তাৰপিছত আপোনালোকৰ এতিয়া চাবোনডোখৰ ফেনাই নে নেফেনাই এতিয়া মনতটো সন্দেহ হৈ আছে হয় নাই এতিয়া মই ফেনাই নে নেফেনাই তাকো মই এতিয়া দেখুৱাম ইয়াতে দেখুৱাম এতিয়া এয়া চাওক এইডোখৰ লৈছোঁ এয়া পানী আনি থৈছোঁ মই এয়া টেবুলৰ ওপৰতে দেখিছে এয়া এইবিলাক এই ফেনখিনি দেই এয়া দেখিছে এয়া দেখিছে কি ধুনীয়াকৈ ফেনাইছে চব ইয়াৰ গোন্ধৰ ফ্লেভাৰটো সেই নিমৰ আৰু কেপচুলটো দিছিলোঁ যে সেইটো দেখিছিলে সেয়াৰ গোন্ধ মানে বেলেগ একো তেনেকৈ মানে সামগ্ৰী নিমিলালোঁ গোন্ধৰ তেনেকৈ মিলাকলেও পাৰি মানে অনলাইনত অৰ্ডাৰ দি দিলেই হৈ যায় চাবোন বনোৱা যিবিলাক মানে গোন্ধৰ সামগ্ৰী এয়া দেখিছে ফেনাই আছে দেখিছে ফেনাই নে নেফেনাই তাকো দেখুৱালোঁ আপোনালোকক ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু বুজি নিশ্চয় পাইছে যদি নাই পোৱা প্লিজ কমেণ্ট কৰি জনাব কেনেকুৱা ভিডিঅ'টো হৈছে নিশ্চয় মই ভাবোঁ মোৰ তৰফৰ পৰা ভালেই হৈছে তাৰপিছত আপোনালোকে এতিয়া বুজি পাইছে নেপাইছে সেইটো আৰু কমেণ্ট যোগেৰেহে গম পাম সেয়েহে ভিডিঅ'টো চাই বাৰু কেনেকুৱা পালে কমেণ্ট এটি কৰিব তাৰপিছত নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তাৰপিছত ফেচবুকতো চাওঁকলেও পাৰিব ফেচবুকত কণিকা বড়ো নামেৰে আছে মোৰ পেজটো ফ'ল' কৰি ল'ব পাৰিব সেয়েহে তাৰপিছত আকৌ নতুন এটি ভিডিঅ'ত লগ পোৱাৰ আশাৰে তেনেহ'লে আজিলৈ বাই বাই